এই মুহূর্তত আপোনালোকক বলে লৈছো এটা বিগ ব্রেকিং নিউজ। পেঙেৰি চাহ বাগিচাত নিশংস হত্যাকাণ্ড। যোৱা নিশা পেঙেৰি চাহ বাগিচাৰ 5 নম্বৰ লাইনত কৰম সন্মিলন চলি থকা সময়তে ৰঞ্জিত গোৱালা নামৰ ব্যক্তিজনক নিশংসভাৱে হাত বান্ধি হত্যা কৰি বাগিচাৰ নলাত পেলাই থোৱা অৱস্থাত উদ্ধাৰ হয়। আজি পুৱা এগৰাকী মহিলাই গৰু বান্ধিবলৈ যোৱাত মৃতদেহটো প্ৰত্যক্ষ কৰে। লগে লগে আৰক্ষীক খবৰ দিয়ে। আৰক্ষী উপস্থিত হৈ মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। কৰম সন্মিলনৰ উদযাপন সমিতিয়ে ঘটনা সন্দৰ্ভত উচিত তদন্ত কৰি দোষীক শাস্তি দিবলৈ প্ৰশাসনক দাবী জনায়। লগতে আজি হ'বলগীয়া কৰম সন্মিলন বাতিল কৰে। পুনৰবাৰ জনাইছো, পেঙেৰি চাহ বাগিচাত নৃশংস হত্যাকাণ্ড। যোৱা নিশা পেঙেৰি চাহ বাগিচাৰ 5 নম্বৰ লাইনত কৰম সন্মিলন চলি থকা সময়তে ৰঞ্জিত গোৱালা নামৰ ব্যক্তিজনক নিশংসভাৱে হাত বান্ধি হত্যা কৰি বাগিচাৰ নলাত পেলাই থোৱাৰ অৱস্থাত উদ্ধাৰ হয়। যোৱা ৰাতি আমি পেঙেৰি আঞ্চলিক কৰম সন্মিলন 19 আৰু 20 তাৰিখ অক্টোবৰ মাহৰ পেঙেৰি আঞ্চলিক কৰম সন্মিলন অনুষ্ঠিত কৰিব লৈছিলোঁ। 19 তাৰিখৰ দিনা যোনটো যোৱাকালি প্ৰগ্ৰেমটো হ'ল, এই প্ৰগ্ৰেমটো হওঁতে ৰাতি আমি একজেক্ট সময়টো নাজানো, এই ৰঞ্জিত গোৱালা নামৰ 16 বছৰীয়া ল'ৰা এজন, তেখেতৰ লগৰ এনে কোনোবা দুৰ্বৃত্ত হৈ আমাৰ কৰম অঞ্চল য'ত হৈ আছে তাৰ বেক চাইডত যোনটো বাগান আছে, সেই বাগানৰ প্ৰায় 500 মিটাৰ দূৰত্বত তেখেতক উলংগ অৱস্থাত গোটেই মুখত লাঠিৰে মৰিয়াই তেজেৰে লুটুৰপুটি হৈ থকা অৱস্থাত তলমূৰকৈ নলাত পেলাই থকা আমি ডেড বডি দেখিলোঁ। এইটো দেখাৰ পাছত আমি বাধ্যত পৰিছোঁ আৰু আজি আমাৰ 20 অক্টোবৰ তাৰিখে যোনটো কৰম সন্মিলন আছে এইটো আমি বাতিল কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু লগতে প্ৰশাসনক আমি দাবী জনাইছোঁ, যি দুষ্কৃতিকাৰী যি অপৰাধী তাক অতি শীঘ্ৰে চিনাক্তকৰণ কৰি ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব লাগে, এইটো আমাৰ আশাৰ তৰফৰ পৰা দাবী। পেঙেৰিৰ পৰা অৰুণ ভূঞা, অসম টুডে'।